কোৱা। আজি কিছুদিনৰ পৰা কিছুমান কথাত মানে মোৰ খুব চিন্তাত লাগি আছে, যিবোৰ কথা মানে মোৰ ক'বলৈ খুব মন গৈছে কিন্তু ক'বলৈও মই পোৱা নাই। বিশেষকৈ কালিৰ পৰা মোৰ মূৰত আৰু কিছুমান কথা লাগি আছে, বিশেষকৈ বিজেপিৰ বিধায়ক, বিধায়ক সমষ্টিৰ বিধায়ক শিলাদিত্যই কালি যি মন্তব্য কৰিলে, সেই মন্তব্যৰ পিছত মোৰ আৰু কথাবোৰ মূৰত লাগি আছে। আৰু সেইবোৰ কথা আচলতে টেলিভিশ্যন চেনেলৰ জৰিয়তে, টেলিভিশ্যন চেনেলটো মোৰ ব্যক্তিগত চেনেল নহয়, ৰাইজৰ চেনেল, সেইবোৰ কথা টেলিভিশ্যন চেনেলত ক'ব নোৱাৰি। কিন্তু মোৰ ফেচবুকৰ একাউণ্টছটো মোৰ নিজৰ ব্যক্তিগত একাউণ্টছ, গতিকে এইটো মোৰ নিজৰ ব্যক্তিগত মতামত, এইটো আসাম টক্সৰ মতামত নহয় বা কোনো ৰাজহুৱা মন্তব্য নহয়, মোৰ ব্যক্তিগত মতামত। শিলাদিত্যই কালি তাৎপৰ্যপূৰ্ণ কথা কিছুমান কৈছে, যিবোৰ কথাক লৈ মোৰ কিছুমান প্ৰতিক্ৰিয়া মই প্ৰকাশ কৰিব বিচাৰোঁ যে মোৰ নিজৰ মনত কুদনি লাগি আছে। কথাখিনি মই ঘৰত আলোচনা কৰিছোঁ, মোৰ ল'ৰাৰ লগত আলোচনা কৰিছোঁ, মোৰ পৰিবাৰৰ লগত আলোচনা কৰিছোঁ, মোৰ ছোৱালীৰ লগত আলোচনা কৰিছোঁ, আৰু কথাবোৰ ক'বলৈ খুব মন গৈছে। সেয়ে মই ভাবিছোঁ যে ফেচবুক যোগে মই ৰাজহুৱাভাৱে কথাখিনি কোৱাটো অতিকৈ প্ৰয়োজনীয় হৈ পৰিছে, বাবে মই ৰাজহুৱাভাৱে কথাখিনি ক'বলৈ ওলাইছোঁ। প্ৰথম কথা হৈছে গো মাংস নিষিদ্ধকৰণ। গো মাংস নিষিদ্ধকৰণৰ নতুন ইছ্যু এটা এতিয়া আহিছে, আৰু আজি অৱশ্যে মাদ্ৰাজ ন্যায়ালয়ে, মাদ্ৰাজ উচ্চ ন্যায়ালয়ে 4 সপ্তাহৰ বাবে ইয়াত স্থগিতাদেশ জাৰি কৰিছে। কিন্তু সেইটো পিছৰ কথা, কিন্তু কেন্দ্ৰীয় চৰকাৰে এটা সিদ্ধান্ত গ্ৰহণ কৰিছে যে প্ৰিভেনশ্যন অফ ক্ৰুৱেলিটি অফ এনিমেল, এনিমেলৰ ক্ৰুৱেলিটি মানে এনিমেলৰ ওপৰত যি নিষ্ঠুৰতা, জীৱনৰ ওপৰত নিষ্ঠুৰতা, তাক ৰোধ কৰাৰ নামত গো মাংস বিক্ৰী কৰাৰ ক্ষেত্ৰত কিছু নিষেধাজ্ঞা আৰোপ কৰিছে। অৱশ্যে কেইবাখনো ৰাজ্য ইয়াৰ প্ৰতিবাদ কৰিছে, আনকি মেঘালয়ত ইতিমধ্যে ইয়াৰ বিৰোধিতা হৈছে, আমাৰ চুবুৰীয়া ৰাজ্য। মই নাভাবোঁ যে মেঘালয়, নাগালেণ্ড, মিজোৰামত আজি এইবোৰ বন্ধ কৰিব পাৰিব, মই নাভাবোঁ যে অসমতো ইয়াত বন্ধ কৰিব পাৰিব। কিন্তু ইয়াক লৈ কিছুমান প্ৰশ্ন সমুখলৈ আহিছে। এতিয়া প্ৰশ্নটো এনেধৰণৰ আহিছে যে যদি আমি জীৱ জন্তুৰ প্ৰতি নৃশংসতা প্ৰদৰ্শন কৰাৰ নামত, জীৱ জন্তুৰ নামত আমি নৃশংসতা প্ৰদৰ্শন কৰাৰ নামত আমি গো হত্যা নিষিদ্ধকৰণ কৰিব বিচাৰিছোঁ, জীৱ জন্তু মানে কেৱল গো হত্যা নহয়, জীৱ জন্তু মানে কেৱল গো হত্যা নহয়, জীৱ জন্তু মানে বহুত আছে। মই নিজে এজন হিন্দুভাষী, হিন্দু ধৰ্মাৱলীৰ লোক, মই নিজে এজন হিন্দু ধৰ্মাৱলীৰ লোক, মই গো মাংস ভক্ষণ নকৰোঁ, বা মোৰ নিচিনা বহু হিন্দু ধৰ্মাৱলীৰ লোকে ইয়াত বন্ধ কৰি আছোঁ, মোৰ নিচিনা বহু হিন্দুবাসী লোকে গো মাংস ভক্ষণ নকৰে, সেইটো বেলেগ কথা। কিন্তু কথা হৈছে মই নিজে চিকেন খাওঁ, মই বিশেষকৈ লোকেল চিকেন খাওঁ, কেতিয়াবা খাচী পাঠাও খাওঁ, আজিকালি মাছো খোৱা আৰম্ভ কৰিছোঁ। কিন্তু প্ৰশ্ন হৈছে যে মই যেতিয়া লোকেল চিকেনটো মই কাটিবলৈ দিওঁ, সেইটো জানো মোৰ নৃশংসতা নহয়, মই যেতিয়া মাছ খাওঁ সেয়া জানো নৃশংসতা নহয়। মই তেজপুৰত আছিলোঁ, তেজপুৰত থকা অৱস্থাত এটা সময়ত আমি শিলঘৰীয়া মাছ নিয়মিতভাৱে খাইছিলোঁ। মোৰ দেউতাহঁতে ভালুকপুঙত শিলঘৰীয়া মাছ মাৰিছিল আৰু আমাৰ ঘৰত আনিছিল, শিলঘৰীয়া মাছ খাই খাই আমনি পাইছিলোঁ। এতিয়া শিলঘৰীয়া মাছ কমি যোৱাৰ বাবে চৰকাৰে নিৰ্দেশ দিয়াৰ পিছত এতিয়া শিলঘৰীয়া মাছ মৰাটো নিষিদ্ধ কৰা হৈছে, গতিকে শিলঘৰীয়া মাছ মৰাটো এতিয়া নিষিদ্ধ কৰা হৈছে। এতিয়া প্ৰশ্নটো হৈছে যে শিলঘৰীয়া মাছৰ সংখ্যা কমি যোৱাৰ কাৰণে নিষিদ্ধ কৰা হৈছে, মুৰ্গীকটো নিষিদ্ধ কৰা হোৱা নাই, মুৰ্গীটো মই খাই আছোঁ, মোৰ চকুৰ আগতে মুৰ্গীটো কাটা হৈছে, মুৰ্গী নিষিদ্ধকৰণ কৰা হোৱা নাই কিয়? গতিকে চৰকাৰখনে যদিহে সঁচাকৈয়ে জীৱ জন্তুৰ ওপৰত যি ক্ৰুৱেলিটি চলিছে, নিশংসতা চলিছে, তাক বাধা দিব বিচাৰিছে, তেনেহ'লে কেৱল গৰুৰ মাংস কিয় বন্ধ কৰি দিয়ক, ছাগলীৰ মাংস কটাটো বন্ধ কৰি দিয়ক, মুৰ্গীৰ মাংস কটাটো বন্ধ কৰি দিয়ক, মাছ কটাটো বন্ধ কৰি দিয়ক, আমি মাছ মাংস কোনো খাব নালাগে। শিলাদিত্য ডাঙৰীয়া কালি খুব ডাঙৰ কথা এটা কৈছে যে গৰু হৈছে আমাৰ ভগৱানে বিচৰণ কৰা এটা প্ৰাণী আৰু ইয়াক ভগৱানৰ লগত তুলনা কৰিছে। মই নাভাবোঁ আমি কোনোবাই গৰুক ভগৱানৰ নিচিনা তুলনা কৰোঁ, যদি ভগৱানৰ নিচিনা গৰুক ভাবোঁৱেই, সেই গৰুটোৰ পিঠিত কান্ধত হাল লৈ পেলাই পথাৰত কোবাই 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 তাক আমি খেতি কৰাওঁ আৰু ভগৱানক আমি এনেকুৱা কষ্ট দিওঁ। কেইদিনমান আগতে মই তেজপুৰলৈ গৈছিলোঁ, যাওঁতে নগাঁৱৰ বাইপাছত এটা গৰুৱে মোৰ গাড়ীখনত খুন্দিয়াতে মোৰ গাড়ীখন ডেমেজ হৈছিল। মোৰ এনেকুৱা লাগিছিল ৰাজপথত থকা, মোৰ লগত পিষ্টল থকাতে সেই গৰুটোক মোৰ গুলিয়াই মাৰিবলৈ মন গৈছিল। সেইদিনা মই কিন্তু ভবা নাছিলোঁ গৰু কেতিয়াবা ভগৱান বুলি, মই গৰুক ভগৱান বুলি কেতিয়াও ভবা নাই। শিলাদিত্য ডাঙৰীয়া হোজাইত থাকে, হোজাইৰ পৰা গুৱাহাটীলৈ আহোঁতে নগাঁৱৰ বাইপাছত ৰাস্তাত প্ৰায়ে গৰু পায়। মই আহ্বান জনাম ফেচবুকৰ বন্ধুসকলকো অনুৰোধ জনাম, শিলাদিত্য যেতিয়া ৰাজপথে আহি থাকে আপোনালোকে কেমেৰা, মোবাইল কেমেৰালৈ চাব, কেতিয়াবা গৰু দেখিলে হাইৱেত তেওঁ নামি পেলাই পূজা কৰে নেকি? অথচ তেওঁ গো হত্যাৰ বিৰোধিতা কৰি কৈছে যে 80 কোটি ভাৰতীয় এখনত আছে, হিন্দু আছে, হিন্দুৱে গৰু নাখায়, গতিকে গৰু কোনেও খাব নোৱাৰে। গৰুকটো আমি ভগৱান বুলি কেতিয়াও মনা নাই, যদি গৰুক বুলি ভগৱান বুলি মানিলোহেঁতেন নেশ্যনেল হাইৱেত আমি গৰু কিয় এৰিলোহে? যি গৰুক লৈ পেলাই আমি ঘৰত পোহোঁ সেই গৰু ৰাজপথত এৰিলোঁ। এতিয়া মোৰ এটা অনুৰোধ এটা হৈছে, ঠিক আছে গৰু হত্যা নিষিদ্ধ কৰিব বিচাৰিছে, খুব ভাল কথা, মই প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীক আহ্বান জনাব বিচাৰিছোঁ, মই বিজেপি নেতৃবৰ্গক আহ্বান জনাব বিচাৰিছোঁ,
যে গরু খুঁড়াতে নিষিদ্ধ করেন কিয় গরুর সমগ্র সামগ্রী বন্ধ করে দিয়ক। এই যে আমি যে চামড়ার জোতাব পিঁধু অধিকাংশ জোতা এই গরুর জোতা, আমি যে বেল্ট পরিধান করো অধিকাংশ এই গরুর চামড়ায় বনোয়া হয়, আমার পার্স যা ব্যবহার করো গরুর পার্স গরুর চামড়ায় ব্যবহার করা হয়। গতি মূল আহ্বান যে বিজেপি সরকারের ক্রুয়েলিটি বন্ধ করবার কারণে একটা কাম করলে বেশি ভাল হয়, যে এটা সিদ্ধান্ত লোক বিশেষ আমাক দিব নয়, মোক দিলেও মানে বিজেপির এই নির্দেশ নামানো, হয়তো আপনাদেরও সকলে নামানিব, কিন্তু ইয়ার মধ্যে বহু সদস্য আছে যখন হয়তো মানিব। বিজেপির যখন শুভাকাঙ্ক্ষী বা বিজেপির যখন সক্রিয় কর্মী তেওঁলোকক যাতে প্রধানমন্ত্রীর ফালেরপা, প্রধানমন্ত্রী নহয় প্রধান সেবকর ফালেরপা, প্রধানমন্ত্রী বলে কলে আজকাল বেয়া পায়, নরেন্দ্র মোদী প্রধান সেবক বলে কয়, প্রধান সেবক ইতিমধ্যে বর্তমান বিদেশত আছে, প্রধান সেবকর ফালেরপা যাতে আহ্বান জানানো হয় যে বিজেপি কর্মী সকলে আজিরপা যাতে চামড়ার জোতা পরিধান নকরে, তেওঁলোকে প্লাস্টিকৰ জোতা পরিধান করব, হয়তো খালি ভরি থাকিব, যদি মহাত্মা গান্ধী আছে কেউ থাকবে নয়, তেওঁলোকে পেন্টত বেল্ট নলগাই লাগলে রশি বান্ধিব, হ্যাঁ সুট পিঁধিব ইয়াত রশি বান্ধিব, মানি ব্যাগ থাকিব, মানি ব্যাগ থাকিব নয় পার্স বা চামড়ার মানি ব্যাগ থাকিব নয়, প্লাস্টিকর মানি ব্যাগ থাকিব পারিব সেটি বেলেগ কথা, সেই কামটো করক না। আর মূল ভাল লাগিব তাতকৈ বিশেষকৈ শিলাদিত্যক মই কাইলৈ পৰা অবজার্ভ করব, শিলাদিত্য যদি পেন্টত কাইলৈ পৰা যদি বেল্ট লগায় মই লগে লগে প্রটেস্ট করি, মই প্রতিবাদ করি, আমি আপনাদেরও প্রতিবাদ করব। শিলাদিত্য যদি পেন্টত বেল্ট দেখে আপনাদের আপনি বেল্ট কিয় বাঁচে, বেল্টটো গরুর চামড়ার বেল্ট হবো পারে, আপনি বেল্ট পরিধান নকরব, টাইট প্যান্ট পিঁধবে বা রশি বাঁধি লোক, শিলাদিত্য যদি জোতা পরিধান করে আপনাদের প্রটেস্ট করব যে শিলাদিত্য ডাঙরি আপনি জোতা কিয় পরিধান করেছে, এইটো গরুর চামড়ায় হবো পারে, শিলাদিত্য যদি মানি ব্যাগ উলিয়ায় আপনাদের ধরব যে শিলাদিত্য ডাঙরি আপনি মানি ব্যাগ কিয় ব্যবহার করেছে, সেটি মূল কাটর অনুরোধ, মানে কোনো নির্দেশ দিয়া নাই, মানে নির্দেশ দিব মোট অধিকারও নাই। গতি মূল মনত এই প্রশ্নব আছে যে গু হত্যা যদি বন্ধ করব বিচারিছা কেবল মাংস কিয় বন্ধ করব বিচারিছা, গুরপা হওয়ার প্রোডাক্ট বন্ধ করা, আজি গু হত্যা বন্ধ করেছে কিন্তু মিট পট এক্সপোর্ট বন্ধ করা নাই, প্রধানমন্ত্রী নরেন্দ্র মোদী নির্বাচনের প্রাক মুহূর্তে কৈছিল যে ইউপিএ সরকার কোয়া হয়েছে যে মিট প্রোডাকশনের ক্ষেত্রে ভারতে অভিলেখ স্থাপন করেছে, সৌ সিদিন আমি দেখা করো কেন্দ্রীয় বাণিজ্য মন্ত্রী সংসদের মজিয়াত ঘোষণা করেছে যে মিট এক্সপোর্টের যে নীতি সেই নীতি যথেষ্ট ভাল। আর আটাইতকৈ ডাঙর কথা, মই এই কথাটি ইমান দিন জানা নাছিলো, কালি মোৰ টক শ্ব এটা আছিল, চৰ্চাত মই আলোচনা কৰিছিলোঁ, আলোচনা কৰাৰ পিছত মই মুছলমান বন্ধুসকলৰ পৰা বিভিন্নজনৰ পৰা গম পালোঁ যে গৰুটো কোনটো গৰু কাটিবলৈ ব্যৱহাৰ কৰা হয়, যিটো গৰুৱে যেতিয়া গাখীৰ দিব নোৱাৰা হয়, যিটো গৰুৱে খেতি কৰিব নোৱাৰা হয় সেই গৰুটো বিক্ৰী কৰি দিয়া হয়, এতিয়া সেই গৰুটো যদিহে বিক্ৰী কৰি দিয়া হয়, বিক্ৰী যদি নকৰি এতিয়া বিক্ৰী কৰাত বন্ধ কৰা হয়, মানুহক খাবলৈ দিয়া নহয়, সেই গৰুটো এতিয়া আমি কি কৰিম, ঘৰত ৰাখি পূজা কৰিব লাগিব, মুছলমানটো গৰুটো পূজা নকৰে, শিলাদিত্যই কোৱাৰ নিচিনা হিন্দুৱে পূজা কৰে, গতিকে মই ভাবোঁ যে সেই বুঢ়া গৰুবিলাক এতিয়াবা হিন্দুৱে কিনিব লাগিব, কিন্তু ঘৰত পূজা কৰি থ'ব লাগিব, গতিকে ঘৰত গোসাঁই ঘৰ এখন স্থাপন কৰিব লাগিব, এই কামখিনি কৰিবৰ বাবে সেই হিন্দুজনক চৰকাৰৰ ফালৰ পৰা পুঁজি দিবলৈ নাই, বা সেই গৰুটো যদি মৰি যায় তাক চাপ পেলাই দিয়াৰ দায়িত্বটো স্বচ্ছ ভাৰত আঁচনিত ল'বলৈ নাই, ইয়াৰ বাবে এটা নতুন আঁচনি লোৱা হ'ব নেকি, এইবোৰ প্ৰশ্ন এতিয়া সন্মুখলৈ আহিছে। গতিকে সমগ্ৰ বিষয়টোৰ বাবে মোৰ এটাই শেষত মোৰ এটাই অনুৰোধ যে বিজেপি কৰ্মীসকলক প্ৰধানমন্ত্ৰী ক্ষমা কৰিব, প্ৰধান সেৱক নৰেন্দ্ৰ মোদী বা অমিত শ্বাহৰ ফালৰ পৰা নিৰ্দেশ দিয়া হওক যে এতিয়াৰ পৰা বিজেপি কৰ্মীয়ে চামড়াৰ জোতা পৰিধান নকৰিব, চামড়াৰ চেণ্ডেল পৰিধান নকৰিব, চামড়াৰ বেল্ট নল'ব, পকেটত চামড়াৰ মানি বেগ নল'ব, যদি সেইটো লয় তেনেহ'লে আমি সকলো সুখী হ'ম, আমি সকলোৱে ক'বলৈ বাধ্য হ'ম যে হয় এইখন চৰকাৰে পৰিৱৰ্তন আনিছে। বেছি নকওঁ, ধন্যবাদ, থেংক ইউ।